শিক্ষয়িত্ৰীক নিৰংকুশভাৱে হত্যা কৰা হৈছে ধৰ্ষণ কৰি এছিড ঢালি হত্যা কৰা সন্দেহ প্ৰকাশ কৰিছে আৰক্ষী ইউএন ব্ৰহ্ম একাডেমীত উদ্ধাৰ হৈছে শিক্ষয়িত্ৰী গৰাকীৰ মৃতদেহ এক নং কলাইগাঁৱৰ সেনাৰ কেম্পৰ সমীপতে এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে সোমবাৰৰ পৰা শিক্ষয়িত্ৰী গৰাকী নিখোজ হৈ আছিল আৰু তাৰ পাছতে এই খবৰ আহি পৰিছে শিক্ষয়িত্ৰী গৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে ওদালগুৰি কলাইগাঁৱত শিক্ষয়িত্ৰীক নিৰংকুশভাৱে হত্যা কৰা হৈছে আৰু ধৰ্ষণ কৰি এছিড ঢালি হত্যা কৰা হৈছে বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে ইউএন ব্ৰহ্ম একাডেমীত উদ্ধাৰ হৈছে শিক্ষয়িত্ৰীগৰাকীৰ মৃতদেহ আৰু এই ঘটনাৰ পাছতে চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোতে এক নং কলাইগাঁৱৰ সেনাৰ কেম্পৰ সমীপতে হত্যাকাণ্ড সংঘটিত হৈছে উল্লেখযোগ্য যে সোমবাৰৰ পৰা নিখোজ হৈ আছিল শিক্ষয়িত্ৰীগৰাকী আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে হত্যাকাণ্ড অস্বাভাৱিক গতিকে অস্বাভাৱিক মৃত্যু এইটো হত্যাকাণ্ড হৈছে বুলি মানে আমি প্ৰথম দৃষ্টিতে আমি গম পাইছোঁ আৰু বাকীটো এতিয়া চাব লাগিব গোটেইখিনি পোষ্টমৰ্টেম ৰিপৰ্ট আৰু অন্যান্য ফৰেনচিক ৰিপৰ্টো থাকিব ইয়াৰ ওপৰত ডিটেকশ্যন কৰি পেলাই ওলাব লাগিব ইতিমধ্যে ডগেও অলপ কিবাকিবি অলপ আমাক হিণ্টছ দিছে আৰু হিউমেন ইণ্টেলিজেঞ্চ লৈ পেলাই আমি গোটেইটো উলিয়াব লাগিব মৃতদেহটো চাই এইটো ব্ৰুটেল কিলিং ভেৰি ব্ৰুটেল কিলিং কাৰণ কি মুখখন একেবাৰে ডেমেজ কৰি দিছে কিছুমান ছাছপেক্টেড কেমিকেল আৰু ব্ৰেকিং নিউজ ৰাজ্যত কৰোণা আক্ৰান্ত হয় আৰু এজনৰ মৃত্যু